নমস্কাৰ স্বাগতম আমাৰ ইউটিউব চেনেল মাল্টি ফেৰিয়াছলৈ আশা কৰোঁ সকলো ভালে আছে তো আজি মানে ভিডিওটো অলপ স্পেচিয়েল হ'ব স্পেচিয়েল এইটো কাৰণে হ'ব কাৰণ মহাবীৰ লাচিত বৰফুকন ডাঙৰীয়া সকলোৱে চিনিয়ে পায় গোটেই অসমবাসীয়ে চিনি পায় লাচিত বৰফুকন ডাঙৰীয়াক তো লাচিত বৰফুকন ডাঙৰীয়া 400 বছৰ জন্মদিন উপলক্ষে তেজপুৰ হজাৰপা ফিল্ডত এখন অনুষ্ঠান পতা হৈছে তো অনুষ্ঠানখন কেনেধৰণৰ প্ৰিপেৰেশ্যন কৰা হৈছে অনুষ্ঠানটো কেনেকুৱা হ'ব গোটেইখিনি আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম আশা কৰোঁ ভিডিওটো চাই আপোনালোকে ভাল পাব আৰু আপোনালোক যদি আমাৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক কৰি দিব তো ভিডিওটো আৰম্ভ কৰাৰ আগত আপোনালোকৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে ছাৰপ্ৰাইজটো চাই লওক বলক ইমান ধুনীয়া এটা ইভেণ্ট পাতিছে এইটো মানে আকৌ 50 বছৰ পিছত হয় নে 100 বছৰ পিছত হয় সেইটো মানে কোনো ক'ব নোৱাৰে আমাৰ মানে সৰুকৈ কিবা এখন বনাই থকা হৈছে এইটো মানে ছাৰপ্ৰাইজ বনাই হ'লে আপোনালোকক দেখাম এতিয়া মানে মিস্ত্ৰীয়ে কাম কৰি আছেতো তো আপোনালোকক মই এবাৰ দেখাম এইটো কিবা ধুনীয়া এটা ছাৰপ্ৰাইজ আমাৰ তেজপুৰৰ কাৰণে কিবা এখন বঢ়িয়া বস্তু এটা মানে অপেনিং হ'ব তো আপোনালোকক দেখাম অপেনিং হোৱাৰ দিনাখনতো দেখাম এতিয়া মিস্ত্ৰীয়ে কাম কৰি আছে অলপমান দেখাই দিওঁ আপোনালোকক ধুনীয়া কিবা এখন খুলি থকা হৈছে ইয়াতে তেজপুৰত একদম মাজমজিয়াতে আপোনাৰ ঘৰটকৰ ওচৰত এছ বি আই লাইফ ইঞ্চুৰেঞ্চটো আছে যে জে কে টায়াৰ্ছ আছে তাৰ ওপৰ চাইডে আপোনাৰ এই বিল্ডিংটোৰ ওপৰত কিবাখন খুলি থকা হৈছে আপোনালোকে আমাৰ ভিডিঅ' চাই থাকিব মই অপেনিং কৰা দিনাখন আপোনালোকক দেখাম মহাবীৰ লাচিত বৰফুকনৰ 400 বছৰ বাৰ্থডে এনিভাৰ্চাৰীত মানে আমাৰ তেজপুৰ হজাৰপা ফিল্ডত শৰাইঘাট যুদ্ধখন কেনেকৈ হৈছিল সেইটোৱে মানে ধুনীয়াকৈ মানে একদম ৰিয়েলত যেনেকৈ যুদ্ধ হৈছিল সেনেকৈ সেইমতে মানে দেখুওৱা হৈছে ইয়াতে তো ইয়াত এবাৰ দেখাই দিওঁ আপোনাক ষ্টেজটো এইটো ষ্টেজতে আজি নাট দেখুওৱা হ'ব অ' আকাশখন চাওক কি ধুনীয়া লাগিছে নহয় আৰু ইয়াতে যোৱাকালি মানে বহুত মানুহ হৈছিল যোৱাকালি সেইফালে ওপৰলৈকে মানুহ এইফালে পৰা স্ত্ৰীলৈকে মানুহ আৰু এইফালে বহুত হাজাৰ হাজাৰ চকী দিয়া আছে ইয়াতে ইয়াতে আপোনালোকৰ দেখুওৱা হৈছিল নাটখন তাৰপিছত এইফালে পৰ্দা এটাও লগোৱা আছে পৰ্দাটো দূৰৰ মানুহখিনিয়ে পৰ্দাত চাইছে ইমান ধুনীয়া এটা ইভেণ্ট পাতিছে এইটো মানে আকৌ 50 বছৰ পিছত হয় নে 100 বছৰ পিছত হয় সেইটো মানে কোনো ক'ব নোৱাৰে এইটো 400 বছৰ উপলক্ষে পাতিছে এতিয়া তো আকৌ হয়তো 500 বছৰতো পাতিব পাৰে যেতিয়া 500 বছৰ হ'ব তো মই আপোনালোকক যুদ্ধখনত মানে হাতী লৈও যুদ্ধ যোন যুদ্ধত গৈছিলে সেইসকল লোক তো হাতীত গৈছিলে ঘোঁৰাত গৈছিলে তো হাতী ঘোঁৰাও ইয়াতে আছে মই আপোনালোকক দেখাই আছোঁ একদম ৰিয়েলত যেনেকৈ যুদ্ধ হৈছিল সেইমতে দেখুৱাইছে আৰু সেইটো সময়ত ঘৰবিলাক যেনেকুৱাকৈ বনোৱা হৈছিলে সেই ঘৰবোৰো আছে তাৰপিছত তেওঁ লাচিত বৰফুকন খেনাই আপোনাৰ মাটিৰ গড় তুলিছিল মাটিৰ গড়টো ইয়াতে বনোৱা হৈছে তো সকলোখিনি দেখাই আছোঁ ভিডিঅ'টো চাই থাকক এইকেইটা ঘোঁৰা দেখিছে এইকেইটা ঘোঁৰাই মানে ৰিয়েল লাইফত যুদ্ধত যেনেকৈ সৈন্যৰ লগত আছিলে কেনেকৈ কি কৰিছিলে গোটেইখিনি আজি ৰাতি দেখাব যুদ্ধখন কেনেকৈ হৈছিল ইয়াত এতিয়া 3টা ঘোঁৰা আছে তো ইয়াত এনেকুৱা ঘোঁৰাত বহিয়ে লাচিত বৰফুকন ডাঙৰীয়াই যুদ্ধত গৈছিলে আৰু তেওঁৰ সেনাবোৰ চ' ইয়াত ঘোঁৰাবোৰো আছে ৰাতি দেখাব কেনেকৈ কি হৈছিলে ঘোঁৰাত কেনেকৈ বহি গৈছিল কেনেকৈ যুদ্ধ কৰিছিল বাকী আৰু হাতীও আছে হাতীও দেখাই আছোঁ আপোনালোকক যুদ্ধখন 1671 চনত হৈছিলে তো সেইটো যুদ্ধৰ সময়ত মানে ঘৰবিলাক কেনেকুৱা আছিল কেনেকুৱা ঘৰত তেওঁলোক আছিলে তো সেইবোৰো বনাই দেখুওৱা হৈছে এবাৰ এনেকুৱা ঘৰ বনাই তেওঁলোক মানে আছিলে সেই সময়ত ইয়াত দেখি পাইছে পূৰা সন্মুখৰ পৰা এইটো বেক চাইডটো হয় বেক চাইডটো সেইকাৰণে খালী খালী লাগিছে মই আপোনালোকক সন্মুখৰ পৰা দেখাই আছোঁ এবাৰ এয়া চাওক সন্মুখৰ পৰা এনেকুৱা সন্মুখ কাৰণ মানুহবিলাক এইফালে এইটো চাইডে মানুহবোৰ বহিবতো মানুহবোৰৰ কাৰণে সন্মুখৰ পৰা লুকচটো এনেকুৱা তো 1671 চনত আমাৰ মহাবীৰ লাচিত বৰফুকনৰ সেনাৰ ঘৰবোৰ এনেকুৱা আছিলে চ' এইটো হাতীটো যুদ্ধক্ষেত্ৰত হাতীৰ কেনেকুৱা ধৰণৰ ৰোল প্লে কৰিছিল সেইটো আজি দেখুওৱা হ'ব তো হাতীটো বহুত ডাঙৰ দেই চ' হাতীটোক ধুনীয়াকৈ সজোৱা হৈছে সেইটো সময়ত হাতী যেনেকৈ ৰজা বহি আহিছিল ৰজা হাতীত বহি আহিব তো সেই চিনখিনিও দেখাব কমপ্লিটলি তো এতিয়া হাতীটো লৈ যাব সজাবৰ কাৰণে আৰু ৰাতি হাতীটোৱে নাট কৰিব যুদ্ধৰ সময়ত হাতীত ৰজাই হাতীত বহি আহে তো হাতীত বহি অহা সময়খিনি সেই সময়ত মানে যেনেকৈ যুদ্ধৰ মাজত ৰজা বহি আহিছিল তো সেই একজেক্ট সেই ধৰণে মানে দেখাব চেষ্টা কৰিছে ইয়াতে
ইয়াতে হাতিটো আছে এটো হাতি এটা ধুনিয়াকে খজুয়া হবো খজাই মেলি ইয়াতে রাতি যেতিয়া নাটখন আরম্ভ হবো তেতিয়া রজা বহি পেলায় আহিব আর এখন সাং সাং বনোয়া হয়েছে এই হেতু সময় তেওঁলোক জেনেকে মানে সাংখন বনাই কিনে রখি পেলে দূরপা মানে চাইছিল আর কোরপা কোন আহি আছে তো হেতু সময় যেনেকা সাংটো বনাইছিল একজ্যাক্ট হেতু তেনেকুৱা ধরনের তেনেকুৱা ধরনের বনাব চেষ্টা করেছে ইয়াতে সো ইয়াতে মানে যুদ্ধখন দেখাবো আর যে এইখানে জায়গা সাং এইখানে জায়গা সাং আছে এইফালে মানে অল্প খালি জায়গা আছে এইফালে লাইট চাইট লগো আছে এইখানে এইখানে ইয়াত দেখাব আর মানে কেনেকা যুদ্ধ হয়েছিল এইটো টোপ হয় হেতু সময় ব্যবহার করা এইফালে এটা আছে এইটো এটা আছে আর এইফালে পুরো লাইট চাইট লগো আছে রাতে মানে এইখানে যে এইখানে এরিয়াতে মানে যুদ্ধখন মানে হব আর এইখানে মানে নাট করব আর তো এইখানে সেখানে এইফালে লাইট চাইট লগো আছে লাইটবোর লগোৱা আছে এইখানে জায়গা দেখা পাওয়া যায় এখন মহাবীর লাচিত বরফুকন ডাঙরিয়ার নাও হয় নাওখন ইয়াত তেওঁ যোনখন নাওত বহি মানে যুদ্ধত গৈছিলে সেই নাওখনো ইয়াতে ধুনীয়াকে বনাই থোৱা আছে ইয়াত মানে প্রিপারেশনটো ধুনীয়া কৰিছে আৰু ইয়াত মানে কোনো বস্তু মানে কমি রাখা নাই যেনে নাও হোক ঘোড়া হোক হাতি হোক আৰু তেতিয়া সময় ঘৰবোৰ কেনেকুৱা আছিলে কেনে ধৰণে যুদ্ধত গৈছিল গোটেইখিনি প্রপারলি দেখুওৱা হৈছে তো সেইটো কাৰণে অলপ মানে গৌৰৱ ফিল কৰি আছো আৰু এতিয়া আমি যাওঁ রাতে নাটখন আরম্ভ হব তো রাতে যদি সময় পাৰো আহিম আহি পেলাই আপোনালোকক দেখাব চেষ্টা করিম সো এতিয়া যাওঁ এতিয়া ইয়াতে একো নাই এতিয়া বাস খজুয়া কৰোৱা কামবোৰ হব আর এবার স্টেজটো চাই লোক তো যাওঁ এতিয়া রাতে যদি আহো রাতে আপোনালোকক লগ পাম বাই বাই অসমীয়া বীর ডেকার তেজর শপথ খাই কৈছো মোগলর তেজেরে অসমীয়ার ত্যাগর উচিত উত্তর দিল তেজর নই বব মোগলর তেজর নিষ্কর্মা মোমাই যাই থাকে মায়ে হেরা প্রতিপক্ষ ক্ষমা করক মোক ক্ষমা করে দিয়ক মোক রক্ষা করক মোক রক্ষা করক হেরা প্রতিপক্ষ মোক রক্ষা করক বরফুকন ডাঙরিয়া বরফুকন ডাঙরিয়া দেখত কই মোমাই ডাঙর নহয় Thank you.